নমস্কাৰ প্ৰিয় দৰ্শক, সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেল নিউ লাইট অসমলৈ। আজি আহিছোঁ এটা সাংঘাতিক ধৰণৰ ভিডিঅ' বনাবলৈ। এই ভিডিঅ'টো এনেকুৱা ধৰণৰ হ'ব, এই ভিডিঅ'টোত যিখিনি আপুনি দেখিব সেইখিনি সম্পূৰ্ণভাৱে ইতিহাসে গৰকা কিছুমান সম্পদ। ইতিহাস আপুনি পঢ়িছে, ইতিহাস আপুনি দেখা নাই, এনেকুৱা কিছুমান ঐতিহাসিক সম্পদ দেখাম। আপোনালোকে চাব লাগিব, ভাবিব লাগিব আৰু নিজে আহি নিজ চকুৰে আপোনালোকে প্ৰত্যক্ষ কৰিবলৈ বাধ্য হ'ব। আমাৰ অনুৰোধ মৰ্মে শ্ৰী শ্ৰী দক্ষিণপাট সত্ৰৰ বৰভঁৰালীদেউ আমাক বৰভঁৰাল দেখুৱাবলৈ মান্তি হ'ল। এইটো মাজুলীৰ প্ৰথম পকাঘৰ। এই ঘৰটো বুঢ়াগোহাঁই জীয়ৰী চন্দামালা আদিৰে বুৰঞ্জী মতে ৰজাৰ পৰামৰ্শক্ৰমে এই ঘৰটো বনাই দিছিলে। এই সত্ৰখন ইয়াৰ আগত আছিলে ব্ৰহ্মপুত্ৰৰ মাজত। যেতিয়া নৈ খহনীয়া আগন্তুক হয়, সম্পদবোৰ ৰাখিবৰ কাৰণে এই প্ৰথম এই ঘৰটো বুঢ়াগোহাঁই জীয়ৰী চন্দমালা আইদেৱে বনাই থৈছিলে। 230 বছৰ হৈছে, 230 বছৰ হৈছে। এই চাকি গছ 368 বছৰ জ্বলি আছে। সেই ভিতৰত যি গছ চাকি আছে, হয়, সেই চাকি গছৰ বয়স হৈছে 368 বছৰ। প্ৰভু কল্যাণ কৰক, লক্ষ্মী নাৰায়ণ চন সন্নাপ নৈছে, ভগৱন্তই কৃপা কৰি কুশল ৰক্ষা। ইয়াৰ পৰা আছে 2, 3, 4, 5 ভাগ আছে, ছয় ভাগ আছে, 1, 2, 3 3 শংখ নেকি, গৌমুখী শংখ, গৰু মুখখনৰ নিচিনা, বহুত ডাঙৰ দেখোন। এইবোৰ সাগৰৰ বস্তু, ঐতিহ্য। পৃথিৱীলৈ আহিছো যেতিয়া কিছুমান আপুৰুগীয়া সম্পদ দেখিছো আৰু চুই চাব মন যায়, চাৰিশ বছৰ হৈছে। এইখন মাইহাং কাঁহী ৰজাই ভাত খাইছিল, শিলৰ বাতি, শিলৰ কাঁহী। আগৰ দিনৰ মানুহ ডাঙৰ আছিল বুলি যে শুনো, তাৰ প্ৰমাণ এই কাঁহীবিলাকো, হয়, কাঁহৰ যথেষ্ট ভাত খাইছিল চাগে, হয়, শিলৰ কাঁহী, শিলৰ বাতি, শিলৰ বাতি, এইটো শিলৰ বাতি, শিলৰ বাতি, শিলৰ কাঁহী, শিলৰ কাঁহী। চিন্তা কৰক দৰ্শক, আমি কি দেখাই আছোঁ আপোনালোকক, আমি কি দেখাম, কি সংৰক্ষণ কৰি ৰাখিছে সত্ৰই, সেইটো প্ৰথমতে আপোনালোকে চিন্তা কৰক। আৰু আহক শ্ৰী শ্ৰী দক্ষিণপাট সত্ৰলৈ আহক, উপভোগ কৰক কি ঐতিহ্য, কি ঐতিহ্য বহনকাৰী সম্পদ। লওক, মই মাৰি দিম নে, দুটা বস্তু দেখুৱাম, ফটো কৰিব নোৱাৰে, ফটো কৰিব নোৱাৰিম, কিন্তু আমি দুটা বস্তু চাম, আপোনালোকে চাবলৈ নাপাব, এইকাৰণে বাধা আছে, গতিকে ক্ষমা কৰিব। সেই বস্তুৰ ওপৰত আমি চাই যাম, আপোনালোকো আহি নিজে চাই যাব, ভিডিঅ' বা ফটো মৰাত তাত বাধা আছে। এইখন কি আছিলে, সেইখন আহোম ৰজাৰ দিনৰ ৰূপৰ ফণী, ৰূপৰ ফণী, আগৰ কাকৈ বুলি কয়, আজিকালি ফণী বুলি কয়, এখন ৰূপৰ ন, ৰূপৰ। ঠিক আছে, বাকীখিনি সম্পদ আমি নেদেখো। প্ৰিয় দৰ্শক, এইটো হ'ল ভোগ জৰা। প্ৰবাদ মতে ৰজাই সোমৰস খাইছিলে, সোমৰস মানে বুজি পাইছেই আগৰ দিনত, কিন্তু এইটো প্ৰবাদ মতেহে, কোনেও দেখা নাই, দেখিছিলে যদিও এইটো খুব গোপনীয় আছিল। এতিয়া আমিবিলাকে এইবিলাক কথা মানে ক'ব পাৰিম, আগতে কিন্তু সেইবোৰ কথা যদি কোনোবাই লিক কৰিছিলে, কোনোবাই মনে মনে কৈ দিছিলে, তেতিয়াহ'লে হয়তো পানিছমেণ্ট হ'লহেঁতেন। হয়, গতিকে এইটো এটা চাই থওক, ভোগ জৰা শ্ৰী শ্ৰী দক্ষিণপাট সত্ৰত আছে, ৰজাই সোমৰাস খাইছিলে, বৰুৱাৰ উপৰি পুৰুষে দিয়া, 180 বছৰ নে কিমানটা অষ্ট ধাতু, 8টা ধাতু আছে। প্ৰিয় দৰ্শক, পাৰ্বতী প্ৰসাদ বৰুৱাৰ ভদৰী বৰবৰুৱা উপৰি পুৰুষ, উপৰি পুৰুষে দিছে, ভদৰী বৰবৰুৱাই দিয়া 180 বছৰ এইটো অষ্ট ধাতু ঘটি, 180 বছৰ হৈছে এইটো অষ্ট ধাতু ঘটি, সংৰক্ষণ আছে। ইয়াত এটা কিবা নাম লিখা, নাম জয় ধুনীয়াকে হক তাৰিখ কেতিয়া দান কৰে, এইটো ভাষা এতিয়া চলি থকা অসমীয়া ভাষাটো নহয় নেকি, হ'ব লাগিব অলপ, হয় 19-20 লিখা আছে, এইটো লিখা আছে, হয় অকণমান ইফাল সিফাল আছে কিন্তু, হয়, পানীয় পাত্ৰ, পানীয় এনেকে লিখিছে, এইবোৰ নাম্বাৰিং হৈ গ'ল, নাম্বাৰিং চব নাম্বাৰিং, খুব ভাল হৈছে এইটো। ইউনেস্কোৱে অডিট কৰি থৈছে 800 কাঁহী, 800
800খন কাহিনী আছে সেই কাহিনীখিনি সৰু পৰা ডাঙৰ লাগা আছে কি কি ধাতুৰে নিৰ্মিত আ এইটো আগৰ পৰম্পৰা সত্ৰৰ মানে হয়তো ট্ৰাম চাম অস্ত্ৰ ধাতুৰে নিৰ্মিত সব সব আছে মানে শিষ্যই গুৰু ঘৰলৈ দিয়া মানে ৰূপৰো ওলোৱা সম্ভাৱনা না না ৰূপো আছে ৰূপৰো আছে আৰু কিছুমান বটলহি আছে এই ওপৰতে দুখন আছে দেখোন ভাল আছে অ এই মই এটা ৰব এখন এখন প্ৰায় 400 বছৰ হৰাই মিনা কৰা মিনা কৰাই কৰাই মিনা কৰাই কৰাই বিহু গানতে শুনিছো আজি দেখিছো মিনা কৰা মিনা কৰা এইটো মিনা কৰা বুলি কয় মানে আচ্ছা ৰূপৰ ৰূপৰ ফুল কাটি কি মেডি দৰদ দি এঠা খুৱাইছে নেজানো অ মাই গড কিন্তু এইখন এই ভোলে চালে ৰাজতন্ত্ৰত আহোম ৰজাৰ দিনত অসমীয়া জাতিটো ইমান এক্সপাৰ্ট আছিলে আছিল মানে চীনক ফেলাই কৰিছিলে আৰু অসমীয়া জাতিৰ নিজস্ব সকলো বস্তু আছিল সব আছিলে এতিয়াহে নাই নাই কিন্তু এতিয়া আপুনি চাওক এইখন 400 বছৰ আপ আমাৰ অসমীয়া মানুহৰ হাতেৰে নিৰ্মিত অন্য অসমীয়া চিন্তা কৰক আহোম ৰজাৰ ৰাজতন্ত্ৰৰ দিনত বনোৱা মিনা কৰা শৰাই শৰাই কিন্তু এতিয়া 400 বছৰ লাষ্টিং কৰিছে যদি প্ৰতিপালকে ৰাখে হয়তো আজি আৰু 1000 বছৰ যাব যাব কিন্তু বিশ্বত কাৰিকৰী দিশত আগ অসমীয়া জাতিতকৈ আগবঢ়া মানুহ নাছিল নাছিল কিন্তু এতিয়া আমাৰ পৰিচয়টো এইটো নাইকিয়া হৈ গৈছে নাইকিয়া হৈ গৈছে ৰাইট আমি নাজানো এই বস্তুটো কিছু লোকে মোগলৰ বুলি কয় কিছু লোকে আহোমৰ বুলি কয় এইটো তামোল খুন্দি খাইছিলে হয়নে ইয়াৰ হক তাৰিখ নাই আমি খাটাংকৈ ক'ব নোৱাৰোঁ ৰজাই ৰজাই অঁ কিন্তু বনাইছে এইটো ঘোঁৰা হয় ঘোঁৰা পিঠিত এইটো মানুহ হয় এইটো জন্তু জন্তু হয় ঘোঁৰা মানুহ জন্তু হয় চকু চকু হয় তামোল খুন্দিছে বুজানে এই বুঢ়ীয়ে ওৱানি লৈ তামোল খুন্দোতে বুঢ়াৰ লগত কথা পাতিছে কথা পাতিছে বুজানে আৰু এইটো হ'ল মৌৰা চৰাই আনফাল দি চাবলৈ কিমান ধুনীয়া শিল্প ভাবিব নোৱাৰে কিমান ধুনীয়া শিল্প কেনেকৈ সৃষ্টি কৰিছিলে ইমান মহান শিল্পী পৃথিৱীত আছিল অসমীয়া জাতিত আছিল বৰ্তমান এনেকুৱা শিল্পী হয়তো এজনো নোলাব বুলি ক'লেও হয়তো বেছি কোৱা নহ'ব চাগে এইখন ৰাঙলী শৰাই ৰাঙলী শৰাই দৌল শৰাই কিন্তু এটা হেৰিয়াত ৰাঙলী শৰাই আহোম ৰজাৰ দিনৰ ৰং হেঙুল হাইঠাল হেঙুল হাইতাল বলোৱা ইয়াৰ শৰাই আহোম ৰজাৰ দিনৰ এতিয়াও কিন্তু ইলাচি কেইটামান লং এইটো থৈছোঁ মই আজি 30 বছৰ হ'ল এই বস্তুটো প্ৰদূষণ নিয়ন্ত্ৰণ কিন্তু মই টেমাত বা পলিথিনত থ'লে ভেঁকুৰি যায় আজি 3 বছৰ একো হোৱা নাই 3 বছৰ মই ট্ৰাইল কৰি চাইছোঁ অ' দৰ্শক এইটো কথা ক'ব লাগিব কাঠৰ এই যে হেঙুল হাইতাল বলোৱা শৰাই এইখনত এইখনত এখেতে কেইটামান ইলাচি কেইটামান লং আৰু কেইটামান ডালচেনি ৰাখিছে এইকাৰণেই ৰাখিছে যে ইয়াত ৰখাৰ কাৰণে এই বস্তুকেইটা এতিয়ালৈকে ভাল হৈ আছে 3 বছৰ দিন ইলাচিখিনি একো হোৱা নাই একো হোৱা নাই সেইটো আপুনি প্ৰমাণ চাইছে হয় মই প্ৰমাণ চাইছোঁ এটা বিশিষ্ট অতিথি আহিলে আগবঢ়াই দিওঁ খায়ো খায়ো এটা দুটা খাই গুচি যায় হয় হয় এইটো এইটো কাঠৰ বাহাদুৰ কাঠৰ বাহাদুৰ আৰু এইখন হ'ল ৰঙা শৰাই আগৰ ৰজাৰ বিচাৰত বা ৰাইজৰ বিচাৰত যদি লাখ টকাৰ দোষী হয় এই শৰাইখনে তাম্পানটাই টকা এটাই দি আঁঠু ল'লে কম্প্ৰমাইজ হয় মানে ৰঙা শৰাই দি সৰ্ণা পৰে এইবোৰ ডাইনিং টেবুল আগৰ ভাত খোৱা এইবোৰ আগৰে নেকি অঁ এইবোৰ আগৰ এইবোৰ আজিকালি বস্তু বুলি নহয় নহয় ইয়াত ভাতক আহি তুলি লৈ তামোলি পিয়াত বহি ভাত খাইছিলে ডাইনিং টেবুল বেৰা কাঁহী বুলি কয় আমি আজি আধুনিকত কৈছোঁ ডাইনিং টেবুল বেৰা কাঁহী কয় এই সোপা এইবোৰ চব নাম্বাৰিং হয় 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 চব নাম্বাৰিং বহুত সুন্দৰ বহুত আছিল তেতিয়া মানে কি আলহী দুলহী আহিলে সৰহকৈ আহিলে বেৰা কাঁহীতে দিছিলে চাগে ভিতৰত ৰজাৰ দিনত বহুত আঠশখন আঠশখন কাঁহী তাৰ বাদে এতিয়া ভিতৰত মই এই পূজা পাতলে প্ৰসাদ সজাবলৈ দিয়া বিশখনমান ৰাখিছোঁ এই এই ভলিউম এইখিনি দেখি এনেকুৱা এটা মানে অনুমান হৈছে ৰজাৰ লগত ৰজা যেতিয়া আহে যেনেকৈ আজিকালি CM আহে লগত কিমান মই অফিচাৰ আহে ঠিক তেতিয়াও ৰজাহঁতৰ লগত বহু যে পাৰিষদ আহিছিল বহু যে মানুহ আহিছিল তেখেতসকলক এই সত্ৰত আতিথ্য কৰিবৰ কাৰণে এইখিনি নামটো কি আছিল অসমীয়া নামটো পাহৰি গৈছিল ডাইনিং টেবুল ন অসমীয়াত কি বুলি কৈছে বেৰা কাঁহী বেৰা কাঁহীৰ ব্যৱস্থা আছিল আৰু ইয়াতে সেই যি 800খন কাঁহী আছে সেয়াই ভোজন কৰোৱাইছিল এইটো বহুখিনি দেখিলোঁ দেখোন এইবোৰ পুৰণা যেনিয়ে চাওঁ তেনেই এটা এটা ঐতিহ্য বহন কৰা সম্পদ মুঠতে বস্তু এইখিনি আগতে ইয়াত সত্ৰত পহু আছিল তাৰে সিং নাম্বাৰিং সংৰক্ষণ কৰি ৰাখি থৈছে নম্বৰ দি থৈছে ইয়াৰ পৰা হেৰাই ধুনীয়াকৈ বিল্ডিং বনাইছে তুমি এইখিনিলৈকে আহিব পাৰিবা
আগৰ পূজাৰ হোমৰ ৰূপৰ এই লকডাউন যে চলি আছে বস্তুখিনি আমি চাফা কৰা নাইকিয়া, সেইকাৰণে অলপ মৌলি পৰি আছে দেই। এইটো আগৰ দুনৰী আহোম ৰজা দিনৰ দুনৰী পানী তুলিবলৈ যে যায় আহোম ৰজাৰ দিনৰ দুনৰী খুব আন্ধাৰ নাই নাই ইয়াত হেৰি নাইকিয়া হ'ব নহয়, খুব দয়াল পৰিৱেশ কি এইবোৰ ৰাষ্ট্ৰসংঘই মোক অৰ্ডাৰ দি থৈছে, যিমান লোহা লংগৰ থাকে আপুনি একেঠাইতে ৰাখিব, আমি এদিন গৱেষণা কৰিম। এইবোৰ শিকলি লংগৰ ডলা এইবোৰ লংগৰ লংগৰ নাও বন্ধা এইবোৰ আগৰ বলটো ভাগে ভাগে নহয়, এইটোত আগৰ মাহ প্ৰসাদ তিয়াই কিহৰ পিতলৰ তলতো এইটো লকাৰ এইটো লকাৰ হেৰি আছে গামখাৰু গামখাৰু ৰাখিছে আগৰ নক্তকীবিলাকে নাচে চল্লিছযোৰ ওপৰত আছে হয়। ইয়াৰ লগৰ সৈতে বাকচতো আছে এইবোৰ শৰাই এইটো মিছাইল বৰটোপৰ আপুনি দাঙি চাওক গৰমৰ সত্ৰটো আছে নহয় মিছাইল বৰটোপ দুটা তাত মিছাইল নাই ইয়াক চাব লাগিব এইটো কি এটেক কৰে ৰকেট লঞ্চাৰ ইয়াতে খাৰ সোমাই থাকে চব সোমোৱাই লৈ জুই লগাই দি ইমান পাৱাৰ থাকিব লাগিব এইটো ধেমালি গুৰিত নেকি এইটো য'ত পৰিব আকৌ ফাটি ফাঁহি ফাঁহি কমচে কম 10 কেজি আছে হ'ব বেছি হ'লেও কম নহয় বাহ এইটো মিছাইল ৰকেট লঞ্চাৰ তেতিয়া দিনৰ বৰটো বৰ থাকে খুব সুন্দৰ ভাল লাগিছে বানবাটি আহোম ৰজা দিনৰ কাঠৰ খৰম ইমান ধুনীয়াকৈ ফুল কাটি দিছে বোকাত খোজ কাঢ়িলেও শ্লিপ নকৰে ইয়াত ভৰিটো লাগিব ইয়াতো শ্লিপ নকৰে কাঠতে বনাইছে আহোম দিনৰ ৰজা আহোম ৰজা দিনৰ কাঠৰ খৰম আৰু এইটো হ'ল আহোম ৰজা দিনৰ পানীঘৰি এইটো ফুটা ইয়াত পানী দি টোপালটো গণ্ডি কৰি দিনে নিশাই ৰজাই শুনাকে চিজেলি ঘান্তি মাৰিছিলে ইয়াৰ বংশধৰ গোলাঘাটত আছে বাটিপৰীয়া উপাধি তেখেতসকলৰ কাম আছিল এই বাটিটো পৰ দি ৰজাল শুনাকে ঘান্তি মৰাটো দিনে নিশাই পাল পৰে পাল অনুপাতে কিন্তু যেতিয়া মই প্ৰতিদিনত এইটো মাৰি দিওঁ তেতিয়া তেখেতসকলে টিভিত চাই তাৰ প্ৰতিনিধি মানুহ আহি তেতিয়াহে বুজিছে যে আমাৰ কাম এইটোৱে আছিলে তেখেতসকলৰ পূৰ্বপুৰুষ ক'ত আছিল কি কাম কৰিছিল তেখেতসকলে গম নাপায় নাপায় যেতিয়া নিউজত দেখিল তেতিয়া তেখেতসকল ইয়ালৈ আহি পেলাই নিজৰ পৰম্পৰা তেখেতসকলৰ কাম চাই গৈছে সঁচা দেই বহুত সুন্দৰ প্ৰিয় দৰ্শক এইবোৰ হ'ল ৰূপৰ লোটা পিতলৰ খৰম বাহ কি যে সম্পদ এইবোৰ প্ৰিয় দৰ্শক অকল এই মাজুলীৰ সম্পদ নহয় সত্ৰৰ সম্পদ নহয় এইবোৰ আমাৰ ভাৰতবৰ্ষৰে সম্পদ ভাৰতবৰ্ষ ক'বলৈ হ'লে বাহাদুৰী আছে অসমৰ সম্পদ অসমে চহকী কৰি ৰাখিছে ভাৰতৰ সম্পদ হয় এইখন 11 ফুট দীঘল ৰজাই গাঁতৰ চেলেং কাপুৰি গুণাভোগ সোণৰ বাপৰে বা সোণৰ নে সোণৰ গুণা 11 ফুট সোণৰ গুণাৰে বনোৱা চেলেং কাপোৰ ৰজাই গাঁত লৈছিল ৰাম কি দেখিছোঁ আৰু কিমান আছে প্ৰথম কলিকতালৈ যাওঁতে গুৰু কানি দিছিলে কাঁহৰ খৰম কিন্তু এপাত পাইছোঁ এপাত নাই পোৱা বিচাৰিলে হয়তো সময় তোলাব মণিৰাম দেৱানে প্ৰথম প্ৰবাদ মতে কলিকতালৈ যাওঁতে আমাৰ গুৰু কানি দিয়া এই কাঁহৰ খৰম এপাত পাইছোঁ এপাত বিচাৰি পোৱা নাই সত্ৰাধিকাৰ তেতিয়াৰ সত্ৰাধিকাৰ বাসুদেৱ গোস্বামী আছিলে বাসুদেৱ গোস্বামীক তেখেতে গিফ্ট দিছিলে হয় আৰু এপাত পাইছোঁ এপাত নাই পোৱা হওক দিয়ক এইপাতকে যে পালে আকৌ তথাপিতো কথাটো ৰাখিল হয় থাকিল এইটো হাতীখুজীয়া বাতি হাতীটো খোজ ভৰিটোৰ সমান এইটো ইয়াতে কিন্তু এটা কথা দেউ
মই যিবিলাক আপোনালোকৰ ইয়াত বাচন বৰ্তন দেখিছোঁ, আগৰ দিনৰ মানুহবোৰ যে বহুত ডাঙৰ ডাঙৰ আছিল। নহয়, তাততকৈ এটা বাহাদুৰী আছে, কাঁহত আগৰ ৰূপ বেছি দিছিলে, সেইকাৰণে জিলটো আজিও আছে। আছে, বুজিলেনে? ৰূপ মিছ দিছিলে, আজিকালি ৰূপ মিছ নিদিয়ে কোনে, বস্তুটো সোনকালে নষ্ট হৈ যায়। এইবোৰ আগৰ দিনৰ 400 বছৰ ধুতি ধুতি, তেতিয়াতো মেচিন নাই, চুৰে নাই, নাই তেতিয়া মেচিন নাই। দাদা, কিমান এক্সপাৰ্ট অসমীয়া শিপিনী, পাটৰ হ'ব নেকি? হা, পাটৰ হ'ব নেকি? মুগা, মুগাৰ, মুগা, অসমীয়া পাট বা মুগাৰ ধুতি কিমান বছৰ হ'ল? 400, 400 বছৰ, 400 বছৰ পুৰণা। ৰজাৰ দিনত তামোল খোৱা বতাহ এই দুটা, ৰজা দিনত তামোল খোৱা বতাহ, বতাৰ চাইজ চাওক, ইয়াৰ আকাৰ চাওক, কিমান ডাঙৰ, বা দুবেগেটতকৈ অলপ, দুবেগেটে আৰু ন, ক'ব লাগিব, এই দুখন হাইষ্ট বানকাহী। হাইষ্ট বানকাহী বুলি কিয় ক'লে? এক নম্বৰ হাইষ্ট বানকাহী, এক নম্বৰ কাৰণে হাইষ্ট বানকাহী বুলি, হয় হয়। আৰু ইয়াতকৈ নাই, 4 কেজি 5 কেজি ওজন এইবোৰ বান। অ' হয় হয় হয়, মাচুন ডাঙৰ যাব এইবোৰ ডাঙৰ। বাৰু, এইফালে এইবোৰ গাগৰি, ওপৰত গাগৰি, এইটো গাগৰি, কঁকালত পানী আনে, এইবোৰ কলহ, মূৰত আনে, বহুত ধুনীয়া, বহুত ধুনীয়া, বহুত ধুনীয়া। এইবোৰ চৰকাৰে ধুব, আমাৰ বন। এই তৰোৱাল, আৰু এই ৰজাৰ গুপ্তচৰ হাতত থাকে লাখুটি, শত্ৰুপাল আক্ৰমণ কৰে, গুপ্তি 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 গুপুতত, গুপুততে লাখুটি টাইপ লৈ ফুৰে, ল খচককৈ খুলি দিয়াৰ পিছত, হয় হয় নে? অঁ, 350 বছৰ ৰূপৰ লাখুটি, দশৱতাৰ আছে, ৰূপৰ লাখুটি, ৰূপৰ লাখুটি, হয় ৰূপৰ লাখুটি, কেইডাল ৰূপৰ লাখুটি ৰজাই ব্যৱহাৰ কৰিছিল, দশৱতাৰ প্ৰভু হিচাপে ব্যৱহাৰ কৰিছিলে চাগে আগত, অঁ, 10 অৱতাৰ আছে দেই ইয়াত, এই ইয়াত তেতিয়া খুদিত আছিলে সিংহ, হয় সিংহ খুদিত কৰি ৰাখিছে, আৰু এইডাল ৰজাক দুৱৰীয়ে তৰোৱাল লৈ পেলাই চিকৌতি হিচাপত ৰখি থাকে, এই লাঠিডাল, এইবোৰ সোণ, সোণ সোণ খটাই থৈছে, সোণ গজোৱা, আৰু এইবোৰ গজাল সোণৰ মানে নিলে, এইবোৰ গজাল সোণৰ মানে নিলে, এৰুৱাই নিলে, লৈ গুচি গ'ল, মাত্ৰ দুপাহ থাকিল, হ'ব হয়। এইটো কি বস্তু? এইটো শিলৰ উৰাল, শিলৰ, শিলৰ, মনিৰাম দেৱান আমাৰ শিষ আছিল, মনিৰাম দেৱানে দিয়া এই উৰালটো, আগৰ মনিৰাম দেৱান দক্ষিণপাট সত্ৰৰ শিষ শিষ্য, কিন্তু ব্ৰিটিছ আমলত তেখেতক ফাঁচি দিলে দেশদ্ৰোহী বুলি, হয় বুজিলেনে? সেই মনিৰাম দেৱানেই এই উৰালটো দিয়া আমাক, এই উৰালটো কিহলৈ দিছিলে? সেই যুগত যদিও ধূপ বজাৰত ওলাইছিলে, অথচ আমাৰ সত্ৰবিলাকত মানে বজাৰৰ বস্তু বুলি ব্যৱহাৰ নকৰিছিলে, মনিৰাম দেৱানে এইটো দিছিলে ধূপৰ মছলা খুন্দি ঘৰতে ধূপ বনাই পূজা তুচৰ্গা কৰিবৰ কাৰণে এই উৰালটো দিছিলে, এইটো শিলৰ। এইকেইটা কি বস্তু? এইটো আমি এতিয়া কাতি মাহত আকাশ বন্তি ইয়াত চাকি দি পেলাই টানি দিওঁ, এমাহ চাকি জ্বলাওঁ, আকাশ বন্তি, এই চগছ আমাৰ এই এইটো মানে বহাই বহাই দিয়ে, তাৰ বাদে এইটো অধিকাৰৰ মাৰফত যায়। ইয়াৰ এটা আগৰ ঋষিমুনিসকলৰ চাইণ্টিষ্ট এটা কথা আছে কি, কেঁচা সূতা, মিঠাতেল, কেঁচা চাকি ইয়াত দিয়ে, দি গধূলি হ'লে টানি ওপৰলৈ দিয়ে, কিয় দিয়ে? কাতি মাহটোত খৰাং, প্ৰদূষণ, সেইকাৰণে ইয়াৰ হাৱাত, মৃদু হাৱাৰ যিমান তাৰ গেছটো যায় সিমানলৈকে প্ৰদূষণ নিয়ন্ত্ৰণ, আগৰ ঋষিমুনিসকলৰ চাইণ্টিষ্ট, সেইকাৰণে আমাৰ পৰম্পৰা হিন্দু ধৰ্মৰ মতে কাতি মাহত তুলসী গুৰিত চাকি প্ৰতি ঘৰত দিব লাগে, আৰু সত্ৰ সত্ৰাৰ সত্ৰাধিকাৰ আমাৰ প্ৰতি চগছ ডেইলি জ্বলাই এমাহ, তাৰ বাদে আমি ব্যক্তিগত এগছ এগছ তুলসী গুৰি নিজৰ ঢাকনি ঘৰত আমি চাকি দিওঁ। কৃষ্ণ, আপোনাৰ কথা শুনি মই হতবাক, মই একো আপোনাক সুধিবও দৰকাৰ নাই, সুধিবও নোৱাৰোঁ, ভিতৰৰ ফালে যাম নেকি? অঁ, ইয়াত কিবা আছে নেকি? 300 বছৰ ওপৰ জাপি এইটো, হয়,
এইটো জাপি আগৰ সত্ৰাধিকাৰসকলে লয় বা ৰজায়ো লয়। ৰজাই কেনেকৈ লয়, এজনে এনেকৈ ধৰি যায় কোবাল যাবলগীয়া হ'লে, যেনে এতিয়া তলাতলি ঘৰৰ পৰা কাৰেংঘৰলৈ আহিব লাগে, ৰজাৰ তেতিয়াতো গাড়ী গুৰা নাছিলে, তাত কৰ্মচাৰী আছে, কৰ্মচাৰীয়ে ইয়াত বাঁহ বন্ধা থাকে, ৰজাক এনেকৈ তলত লৈ পেলাই মানে ৰংঘৰলৈ লৈ যায়, বা সত্ৰাধিকাৰসকল কেনিবাটি গ'লে কৰাপাতলৈ গ'লেও আমাৰ ভকত কাৰণে এইটো জাপিটো লৈ যায়। দেউ এটা কথা সোধো, এইটোতো ঠিক বাঁহৰ আৰু তাৰ উৰ্বৰাটো তেতিয়া নাই নহয়। প্ৰিয় দৰ্শক, 368 বছৰে যিখন ঠাইত এগছি বন্তি জ্বলি আছে, যি অক্ষয় বন্তি দিব্যশক্তিৰে জ্যোতিষ্মান হৈ আছে, তেনে এখন ঠাই মাহাত্ম্য কিমান হ'ব আপোনালোকে নিজেই অনুধাৱন কৰিব। এখন ৰাজ সত্ৰ, যিখন সত্ৰ ৰজাই প্ৰতিষ্ঠা কৰাইছিল, সেই সত্ৰৰ সম্পদত কিমান চহকী হ'ব পাৰে আপোনালোকে নিজেই এবাৰ ভাবি চাব। প্ৰিয় দৰ্শক, ক্ষুদ্ৰ প্ৰয়াস কৰি ভিডিঅ'টো বনালোঁ, যদি আপোনালোকে ভাল পালে নিশ্চয় আমাৰ চেনেলটোক আঁকোৱালি ল'ব, সাবস্ক্রাইব কৰিব, শেয়ার কৰিব আৰু আমাক কমেন্ট কৰি প্ৰেৰণা জনাব বুলি আশা ৰাখিলোঁ।